ইংৰাজী আমি বুজিবলৈ হ'লে ইংৰাজী বিষয়টো আমাক সহজ কৰিবলৈ হ'লে আমি টেন্সৰ যি 12টা ভাগ আছে সেই 12টা ভাগক আমি ধুনীয়াকৈ বুজিব লাগিব। সেই 12টা টেন্সক আমি সম্পূৰ্ণৰূপে বুজিব লাগিব, তেতিয়াহে আমি ইংৰাজীটো ভালকৈ বুজিব পাৰিম বা ইংৰাজীটো ভাল লাগিব। আকৌ সেই 12টা টেন্সৰ সহায়ত আমি কেনেকৈ কুৱেশ্যন এটা সুধিব লাগে, কুৱেশ্যন এনচাৰ কেনেকৈ দিব লাগে, কুৱেশ্যন কেনেকৈ বনাব লাগে, সেই সকলোবিলাক তথ্য যেতিয়া আমি ভালকৈ বুজিব পাৰিম তেতিয়া আমি ইংৰাজীটো অতি সহজতে বুজিব পাৰিম বা ক'ব পাৰিম বা লিখিব পাৰিম। তো বন্ধুসকল, মই এটা কথা ক'ব বিচাৰিছোঁ যে ইংৰাজীত যেতিয়া আমি কুৱেশ্যন এটা বনাম তেতিয়া জাষ্ট আমি দুটা টাইপত আমি কুৱেশ্যনটো বনাব লাগে। ইংৰাজীত কুৱেশ্যন এটা আমি দুটা টাইপত বনাওঁ, যে এটা হৈছে হেল্পিং ভাৰ্বেদি, আকৌ আনটো হৈছে WH ৱাৰ্ডেদি। জাষ্ট আমি দুটা টাইপ যেতিয়া আমি শিকিব পাৰিম তেতিয়া আমি ইংৰাজীত যিকোনো চেণ্টেঞ্চক কুৱেশ্যন বনাব পাৰিম আৰু অতি সহজতে এনচাৰো দিব পাৰিম। তো বন্ধুসকল, মই আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ যে প্ৰেজেণ্ট ইনডিফিনিট টেন্সত থকা বাক্যবিলাকক বা চিম্পল প্ৰেজেণ্ট টেন্সত থকা বাক্যবিলাকক আমি কেনেকৈ লিখিব লাগে, আকৌ কেনেকৈ কুৱেশ্যন সুধিব লাগে, আমি কেনেকৈ কুৱেশ্যন সুধিব পাৰোঁ, কি টাইপত কুৱেশ্যন হ'ব পাৰে, সকলোবিলাক মই ধুনীয়াকৈ আলোচনা কৰিবলৈ চেষ্টা কৰিম। আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব, নিশ্চয় বুজিব পাৰিব। আকৌ যদি আপুনি ইণ্টাৰেষ্টেড হয় ইংলিছ শিকিবৰ কাৰণে তেতিয়াহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক, নিশ্চয় বুজিব পাৰিব যে টেন্সটো অতি গুৰুত্বপূৰ্ণ হয়, কাৰণ টেন্সৰ সহায়ত আমি ইংৰাজী শিকিব পাৰিম বা ক'ব পাৰিম। তাকে মই আজি দেখুৱাবলৈ চেষ্টা কৰিম যে আমি কেনেকৈ কুৱেশ্যন কৰিব পাৰোঁ, আকৌ কেনেকৈ আমি এনচাৰ দিব পাৰোঁ। তো এতিয়া আমি ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। তো বন্ধুসকল, ইয়াতে লক্ষ্য কৰক, মই লিখিছোঁ চিম্পল প্ৰেজেণ্ট বা প্ৰেজেণ্ট ইনডেফিনিট বুলি আমি ক'ব পাৰি। প্ৰথমতে আমি বুজিলোঁ যে চিম্পল প্ৰেজেণ্ট বা প্ৰেজেণ্ট ইনডেফিনিট টেন্সটোনো কি আছিলে। যে ইয়াতে মই লিখি দিছোঁ যে ডেইলি ইউজ, যে ডেইলি ইউজ দৈনন্দিন জীৱনত আমি যিবিলাক কথা ইউজ কৰোঁ, যিবিলাক বাক্য আমি ইউজ কৰোঁ, সেইবিলাকে আছিলে প্ৰেজেণ্ট ইনডেফিনিট বা চিম্পল প্ৰেজেণ্ট টেন্স। আকৌ অভ্যাসগত বা চিৰসত্য বাক্য বুজালেও সেইটো প্ৰেজেণ্ট ইনডিফিনিটত বা চিম্পল প্ৰেজেণ্ট টেন্সত থকা বুলি আমি বুজিব লাগে। তো নিশ্চয় বুজিব পাৰিছে। আকৌ লক্ষ্য কৰিব, বাক্যটোত যেতিয়া অলৱেজ, ডেইলি, অফটেন, ইউজুৱেলি, এভৰিডে এইবিলাক ইউজ কৰা হয় তেতিয়া নিশ্চয় বুজিব লাগিব যে এই চেণ্টেন্সটো চিম্পল প্ৰেজেণ্ট টেন্সত আছে বুলি বুজিব লাগিব। এতিয়া আমি আগবাঢ়িছোঁ যে চিম্পল প্ৰেজেণ্ট টেন্সত থকা বাক্য এটাক আমি কেনেকৈ গঠন কৰিব লাগে, তাৰ ষ্ট্ৰাকচাৰটোনো কি আছিলে আমি বুজিবলৈ অলপ চেষ্টা কৰোঁ। যে চিম্পল প্ৰেজেণ্ট টেন্সত থকা বাক্য এটাক আমি এনেকৈ লিখিব লাগে, প্ৰথমতে ছাবজেক্ট দিব লাগে, তাৰপিছত V1 বা V5। তো ইয়াতে V1 বা V5 এইটো কি আছিলে মই অলপ পিছত বুজাই দি আছোঁ। তাৰপিছত দিব লাগে অবজেক্ট। তো ইয়াতে লক্ষ্য কৰক যে ভাৰ্বৰ তালিকাটোত যেতিয়া আমি লক্ষ্য কৰিম, ভাৰ্বক আমি 5টা টাইপত লিখিব পাৰোঁ। ভাৰ্ব ডেট মিনছ আছিলে ক্ৰিয়া। তো ইয়াক আমি 5টা ৰূপত লিখিব পাৰোঁ, যে V1, V2, V3, V3, V4 আকৌ V5। ইয়াতে লক্ষ্য কৰিব যে V1, V2, V3, V4, V5 যে এইবিলাক আমি ভালকৈ শিকিব লাগিব। যে ভাৰ্বৰ তালিকাটো আমাক মুখস্থ লাগিব, তেতিয়াহে আমি চেণ্টেন্স এটা গঠন কৰিব পাৰিম। কাৰণ আপুনি ভাৰ্ব নহ'লে বাক্যটো গঠন কৰিব নোৱাৰিব। চ' ইয়াতে লক্ষ্য কৰক যে V1টো আছিলে প্ৰেজেণ্ট টেন্সৰ, ভাৰ্বটো প্ৰেজেণ্ট টেন্সত থাকিলে আমি V1 বুলি ধৰোঁ। আকৌ পাষ্ট টেন্সত যদি ভাৰ্বটো লিখিব লাগে তেতিয়া V2, আকৌ পাষ্ট পাৰ্টিচিপলত যেতিয়া লিখিব লাগে তেতিয়া আমি V3 বুলি বুজিব লাগে। আকৌ ভাৰ্বৰ লগত যেতিয়া আমি ING যোগ কৰি দিওঁ, ছাপ'জ গোয়িং, কামিং, যেতিয়া আমি কণ্টিনিউৱাছ টেন্সত লিখিম তেতিয়া এইটো V4ত আমি লিখিব লাগে। আকৌ V5টো কি আছিলে, কেতিয়াবা যে ভাৰ্বটোৰ লগত আমি এছ বা ইয়েছ যোগ কৰোঁ, ছাপ'জ কামছ, গোজ, ছিংছ, তেতিয়া আমি এইটো V5ত থকা বুলি ভাৰ্বটো বুজিব লাগিব। তো নিশ্চয় বুজিব পাৰিছে, আৰু এইবিলাক আপোনালোকে মুখস্থ কৰিব লাগিব, তেতিয়াহে বুজিব পাৰিব বা অতি সহজতে ইংৰাজী আয়ত্ব কৰিব পাৰিব। বন্ধুসকল, নিশ্চয় বুজিব পাৰিছে যে চেণ্টেন্স এটা আমি কেনেকৈ গঠন কৰিব লাগে। যে চিম্পল প্ৰেজেণ্ট টেন্সত থাকিলে যে আমি ছাবজেক্ট, তাৰপিছত V1 বা V5 আকৌ অবজেক্ট দিব লাগিব। তো এইটো হৈছে ষ্ট্ৰাকচাৰ। আকৌ কৈ দিছোঁ, ইয়াতে মই তলত লিখিছোঁ যে HB ডেট মিনছ হেল্পিং ভাৰ্ব। যেতিয়া বাক্য এটাত V1 বা V2 ডেট মিনছ মেইন ভাৰ্ব নাথাকে, মুখ্য ক্ৰিয়া নাথাকে, তেতিয়া আমি হেল্পিং ভাৰ্ব দি বাক্যটো লিখিব লাগিব। যেতিয়া চিম্পল প্ৰেজেণ্ট টেন্সত আপুনি বাক্যটো লিখিবলৈ যাব, তো তেতিয়া আমি কি কৰিব লাগিব, প্ৰথমতে ছাবজেক্ট দিব লাগিব,
তাৰপিছত হেল্পিং ভাৰ্ব দিব লাগিব, তাৰপিছত আদাৰ ৱাৰ্ড, ডেট মিনছ বাকী অংকখিনি লিখিব লাগিব। এই হেল্পিং ভাৰ্ব কোনবিলাক আছিলে? হেল্পিং ভাৰ্ব এইবিলাক আছিলে যে এম, ইজ, আৰ, was, were, have, has, had, can, could, may, might, shall, should, will, would, do, did, does এইবিলাক সকলোবিলাক আছিল হেল্পিং ভাৰ্ব। তো এইবিলাকো আপোনালোকে মুখস্থ কৰিব লাগিব যে হেল্পিং ভাৰ্ব কোনবিলাক আছিলে, যে আপুনি বুজিব লাগিব। তেতিয়াহে চেণ্টেঞ্চ এটা গঠন কৰিব পাৰিব, অতি সহজতে কুৱেশ্যন কৰিব পাৰিব, অতি সহজতে এনচাৰ দিব পাৰিব। ইয়াতে লক্ষ্য কৰক, যেতিয়া বাক্যটোত আমি মেইন ভাৰ্ব ডেট মিনছ V1 বা V5 নেপাওঁ, তেতিয়া আমি হেল্পিং ভাৰ্বেদি চেণ্টেঞ্চটো গঠন কৰিম। তো নিশ্চয় বুজিব পাৰিছে। আকৌ এইবাৰ মই দেখাই দি আছোঁ যে যেতিয়া বাক্যটো আপুনি যে V1 বা V5 গঠন কৰিব চিম্পল প্ৰেজেণ্ট টেন্সত, তেতিয়া বাক্য ছাপ'জ মই কেইটামান এক্সাম্পল দিছোঁ। ছাপ'জ আমি ভাত খাওঁ, এই বাক্যটো যেতিয়া লক্ষ্য কৰিব, আমি মানে হৈছে ছাবজেক্ট, উই তাৰপিছত খাওঁ, এইটো মানে কি আছিলে? ভাৰ্ব। উই ইট ৰাইচটো ইকুৱেল ছাবজেক্ট। সিহঁতে ক্ৰিকেট খেলে, দে প্লে ক্ৰিকেট। মই লিখোঁ, আই ৰাইট। মই কিতাপ পঢ়োঁ, আই ৰিড বুক। এনেকৈ বাক্যবিলাক আমি লিখিব লাগেতো। আকৌ এটা কথা কৈ দিছোঁ যে আপুনি V5টো ইউজ কৰিব কেতিয়া? যেতিয়া ছাবজেক্টটো আপুনি পাব হি, শ্বি বা ইট, আকৌ নেম হ'ব পাৰে ছিংগুলাৰ নেম, যিকোনো ছিংগুলাৰ নেম। যেতিয়া ছিংগুলাৰ নেম আপোনালোকে পাব, তেতিয়া এইকেইটাৰ লগত V5টো ইউজ কৰিব। ডেট মিনছ থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ যেতিয়া হ'ব, তেতিয়া আপোনালোকে V5টো ইউজ কৰিব যেতিয়া চিম্পল প্ৰেজেণ্ট টেন্সত থকা বাক্য এটাক লিখিবলৈ যাব বা ক'বলৈ যাব। ধৰক তেখেতে ইংৰাজী শিকায়, তেওঁ ইংৰাজী শিকায়। তো এই বাক্যটোত লক্ষ্য কৰক, তেওঁ মানে হৈছে হি। তো ইয়াৰ লগত আমি V5টো ইউজ কৰিব লাগিব যে হি টিচেছ ইংলিছ। তেখেতে আমাক ইংৰাজী শিকায়, হি টিচেছ আছ ইংলিছ। সিহঁতে ক্ৰিকেট খেলে। এইবিলাক চেণ্টেঞ্চ হৈছে ডেইলি ইউজ, ডেট মিনছ আমি সদায় ইউজ কৰি এইবিলাক বাক্য। তো এই বাক্যবিলাক আমি চিম্পল প্ৰেজেণ্ট টেন্সত লিখিব লাগিব। ছোৱালীজনীয়ে গান গায়, ছোৱালীজনী এইটো যিকোনো নেম, এইটো হৈছে থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, ডেট মিনছ ছিংগুলাৰ নেম বুজাইছে। চ' ইয়াৰ লগত আমি V5টো ইউজ কৰিব লাগিব। দ্য গাৰ্ল ছিংছ এ ছং। ল'ৰাজনে কিতাপ পঢ়ে, দ্য বয় ৰিডছ বুক। মাকে ৰান্ধে, মাদাৰ কুকছ। তো এনেকৈ আমি বাক্যবিলাক ক'ব লাগিব। নিশ্চয় বুজিব পাৰিছে যে আমি চেণ্টেঞ্চ এটা কেনেকৈ গঠন কৰিম চিম্পল প্ৰেজেণ্ট টেন্সত থাকিলে। এতিয়া মই দেখাই দি আছোঁ যে চিম্পল প্ৰেজেণ্ট টেন্সত থকা বাক্য এটাক আমি কেনেকৈ নেগেটিভ কৰিম, ডেট মিনছ নহয় বোধক বাক্যত আমি কেনেকৈ পৰিৱৰ্তন কৰিম, তাক সহজ ভাষাৰে বুজাই দিছোঁ। ইয়াতে জাষ্ট আপুনি ছাবজেক্টৰ পিছত ডু নট বা ডাজ নট লিখি কিনে যে বাক্যটো নেগেটিভ চেণ্টেন্সলৈ পৰিৱৰ্তন কৰিব পাৰে। তাৰপিছত V1 অবজেক্ট এইটো থাকিবই, জাষ্ট আমি ডু নট বা ডাজ নট ইউজ কৰিম। ডু নট কেতিয়া ইউজ কৰিম? যেতিয়া ভাৰ্বটো V1ত থাকিব, তেতিয়া আমি ডু নট ইউজ কৰিম। আকৌ ডাজ নট কেতিয়া ইউজ কৰিম? যেতিয়া ভাৰ্বটো V5ত থাকিব, তেতিয়া আমি ডাজ নট ইউজ কৰিম। আকৌ ডাজ নট ইউজ কৰাৰ পিছত ভাৰ্বটো আকৌ আমি V1ত লিখিব লাগিব। তো এইখিনি কথা অলপ মনত ৰাখিবলৈ চেষ্টা কৰিব। এতিয়া আমি দুটা এক্সাম্পল লৈছোঁ, নিশ্চয় বুজিব পাৰিব যে তেওঁ ক্ৰিকেট খেলে, হি প্লেইজ ক্ৰিকেট। তেওঁ ক্ৰিকেট খেলে। এইবাৰ যদি এই বাক্যটো আমি কওঁ যে তেওঁ ক্ৰিকেট নেখেলে, তেতিয়া আমি কি লিখিম? হি ডাজ নট প্লে ক্ৰিকেট। প্লেজটো আমি প্লে লিখিব লাগিব। তাৰপিছত ধৰক যে মই ভাত খাওঁ, আই ইট ৰাইচ। বাক্যটো যেতিয়া আমি নেগেটিভত লিখিম, তেতিয়া কি দিব লাগিব? আই ডু নট ইট ৰাইচ। আই ডু নট ইট ৰাইচ। তেখেতে আমাক ইংৰাজী শিকায়, হি টিচেছ আছ ইংলিছ। তেখেতে আমাক ইংৰাজী নিশিকায়, তেতিয়া আমি কি লিখিম? হি ডাজ নট টিচ আছ ইংলিছ। তো এই ধৰণে আমি বাক্যবিলাক লিখিব লাগিব। যেতিয়া আপুনি ডাজ নট ইউজ কৰিব, তেতিয়া নেগেটিভ কৰোঁতে V1ত লিখিব লাগিব, ভাৰ্বটো V5ৰ পৰা V1ত লিখিব লাগিব। বন্ধুসকল, এই চেণ্টেঞ্চবিলাককে যেতিয়া আমি ইণ্টাৰগেটিভত পৰিৱৰ্তন কৰিম, তেতিয়া কি কৰিব লাগিব? যে ডু বা ডাজটো জাষ্ট আমি আগত লিখিব লাগিব, তাৰপিছত ছাবজেক্ট দিব লাগিব V1 অবজেক্ট। ডেট মিনছ ছাবজেক্টৰ আগত জাষ্ট আমি ডু বা ডাজটো ইউজ কৰিলে এইটো ইণ্টাৰগেটিভলৈ পৰিৱৰ্তন হৈ যাব। তো ইয়াতে লক্ষ্য কৰক যে ডাজ বা ডু আগৰ দৰে হ'ব। যদি ভাৰ্বটো V1ত থাকে, তেতিয়াহ'লে হ'ব ডু। আকৌ যদি ভাৰ্বটো V5ত থাকে, তেতিয়া আমি ইউজ কৰিম ডাজ। ধৰক তেখেতে আমাক ইংৰাজী শিকায় নাই। এই বাক্যটো যেতিয়া আমি ক'বলৈ যাম, তেতিয়া কি ক'ব লাগিব? যে ডাজ হি
teach us English. He plays cricket. তেওঁ ক্ৰিকেট খেলে তেওঁ ক্ৰিকেট খেলেনে এই বাক্যটো যেতিয়া আমি প্ৰশ্ন সুধিম তেতিয়া কি হ'ব যে ডাজ হি প্লে ক্ৰিকেট ডাজ হি প্লে ক্ৰিকেট আই ইট ৰাইচ মই ভাত খাওঁ এই বাক্যটো যেতিয়া ইণ্টাৰগেটিভ কৰিম তেতিয়া কি হ'ব ডু আই ইট ৰাইচ ডুটো লগাব লাগিব যিহেতু ভাতটো ফিয়নত আছে ডু আই ইট ৰাইচ তো নিশ্চয় বুজিব পাৰিছে যে আমি কেনেকৈ নেগেটিভ বা কেনেকৈ আমি ইণ্টাৰগেটিভলৈ পৰিৱৰ্তন কৰিব পাৰোঁ সেন্টেন্স এটা প্ৰথমতে যেতিয়া আমি ডব্লিউএছ ৱাৰ্ড ইউজ কৰিব লাগে তেতিয়া আমি বাক্যটো কেনেকৈ গঠন কৰিম যে জাষ্ট আমি ডু বা ডাজৰ আগত ডব্লিউএছ ৱাৰ্ডটো লিখি দিম তাৰপিছত বাকীখিনি একে থাকিব তো ডব্লিউএছ ৱাৰ্ড কোনবিলাক আছিলে যে হোৱাট হুইজ হোয়াৰ হোম হোৱেন হাউ হোম এইবিলাক আছিলে ডব্লিউএছ ৱাৰ্ড তো নিশ্চয় বুজিব পাৰিছে তো এতিয়া ধৰক যে সিহঁতে ক্ৰিকেট খেলে দে প্লে ক্ৰিকেট সিহঁতে ক'ত ক্ৰিকেট খেলে সিহঁতে ক'ত ক্ৰিকেট খেলে এই বাক্যটো যেতিয়া আমি ডব্লিউএছ ৱাৰ্ডেদি কৰিম ক'ত মানে হৈছে হোয়াৰ মানে হৈছে ক'ত তো এই বাক্যটোলৈ লক্ষ্য কৰক যে হোয়াৰটো আমি যেতিয়া প্ৰথমত লগাই দিম যে হোয়াৰ ডু দে প্লে ক্ৰিকেট হোয়াৰ ডু দে প্লে ক্ৰিকেট তো এই ধৰণে আমি বাক্যবিলাক ক'ব পাৰোঁ ধৰক সিহঁতে আবেলি ক্ৰিকেট খেলে দে প্লে ক্ৰিকেট ইন দ্য আফটাৰনুন এই বাক্যটো যেতিয়া আমি ডব্লিউএছ ৱাৰ্ডেদি কৰিম ধৰক সিহঁতে কেতিয়া ক্ৰিকেট খেলে তো এই বাক্যটো আমি কেনেকৈ ক'ব পাৰোঁ হোৱেন ডু দে প্লে ক্ৰিকেট হোৱেন ডু দে প্লে ক্ৰিকেট এনেকৈ আমি ইজিলি বাক্যবিলাক গঠন কৰিব পাৰোঁ ডব্লিউএছ ৱাৰ্ডেদি তো আপোনালোকে নিশ্চয় বুজিব পাৰিছে যে আমি কেনেকৈ নেগেটিভ ইণ্টাৰগেটিভ বা ডব্লিউএছ ৱাৰ্ডেদি কুৱেশ্যন কৰিব লাগে চিম্পল প্ৰেজেণ্ট টেন্সত থকা বাক্যবোৰক এতিয়া মই দেখাই দি আছোঁ যেতিয়া V1 বা V5 সেন্টেন্স এটাত আমি নেপাওঁ সাপোজ হেল্পিং ভাৰ্বেদি যেতিয়া আপুনি সেন্টেন্স এটা বনাব ধৰক তেখেত এজন শিক্ষক হি ইজ এ টিচাৰ এই বাক্যটো যেতিয়া আমি নেগেটিভলৈ পৰিৱৰ্তন কৰিম তেতিয়া আমি কি কৰিব লাগিব জাষ্ট হেল্পিং ভাৰ্বৰ লগত আমি নট এটা লিখি দিব লাগিব যে তেখেত এজন শিক্ষক নহয় হি ইজ নট এ টিচাৰ তেওঁ মোৰ বন্ধু হি ইজ মাই ফ্ৰেণ্ড তো এইটো যেতিয়া আমি নেগেটিভ কৰিম তেতিয়া কি হ'ব হি ইজ নট মাই ফ্ৰেণ্ড উই আৰ ফ্ৰেণ্ডছ উই আৰ নট ফ্ৰেণ্ডছ ৰাজু ইজ এ গুড বয় ৰাজু ইজ নট এ গুড বয় আকৌ যেতিয়া আমি এইবিলাক ইণ্টাৰগেটিভত কৰিম তেতিয়া কি কৰিব লাগিব যে জাষ্ট আমি হেল্পিং ভাৰ্বটো ছাবজেক্টৰ আগত দি কিনে আমি এইটো ইজিলি ইণ্টাৰগেটিভলৈ পৰিৱৰ্তন কৰিব পাৰোঁ ধৰক তেখেত এজন শিক্ষক হয়নে ডেট মিনছ আমি কুৱেশ্যন কৰিলোঁ তেতিয়া আমি কি ক'ব লাগিব যে ইজ হি এ টিচাৰ ইজ হি এ ফাৰ্মাৰ তেখেত এজন খেতিয়ক হয়নে উই আৰ ফ্ৰেণ্ডছ আৰ উই ফ্ৰেণ্ডছ এনেকৈ আমি ধুনীয়াকৈ বাক্যবিলাক ইজিলি ইণ্টাৰগেটিভলৈ পৰিৱৰ্তন কৰিব পাৰোঁ জাষ্ট আমি হেল্পিং ভাৰ্বটো ছাবজেক্টৰ আগত লিখি কিনে ইণ্টাৰগেটিভলৈ পৰিৱৰ্তন কৰিব পাৰোঁ আকৌ এইবিলাককে যেতিয়া আমি ডব্লিউএছ ৱাৰ্ডেদি কুৱেশ্যন কৰিব লাগিব তেতিয়া আমি কি কৰিব লাগিব জাষ্ট আমি হেল্পিং ভাৰ্বৰ আগত ডব্লিউএছ ৱাৰ্ডটো লগাই দিব লাগিব ছাপ'জ মোৰ নাম ৰাজীৱ মাই নেম ইজ ৰাজীৱ তো এই বাক্যটোক যেতিয়া আমি ইণ্টাৰগেটিভ কৰিম ধৰক যে তোমাৰ নাম কি আমি কুৱেশ্যন সুধিলোঁ ডব্লিউএছ ৱাৰ্ডেদি তোমাৰ নাম কি মানে হৈছে হোৱাট চ' এই বাক্যটো যেতিয়া আমি কুৱেশ্যন কৰিম তেতিয়া কি ক'ব লাগিব যে হোৱাট ইজ ইয়'ৰ নেম তো আমি কি দেখিবলৈ পালোঁ জাষ্ট আমি হেল্পিং ভাৰ্বৰ আগত ডব্লিউএছ ৱাৰ্ডটো লগাই দি কিনে আমি ইজিলি গঠন কৰিব পাৰোঁ ইণ্টাৰগেটিভ চেণ্টেন্সত ধৰক যে হি ইজ এট হোম তেওঁ ঘৰত আছে হোয়াৰ ইজ হি তো ৰাহুল ইজ মাই বেষ্ট ফ্ৰেণ্ড এইবাৰ যদি কুৱেশ্যন সুধোঁ তোমাৰ বেষ্ট বন্ধু কোন তেতিয়া আমি এনেকৈ কুৱেশ্যন সুধিব পাৰোঁ কোন ডেট মিনছ হু তো হু মানে আমি কোন বুজোঁ তো ডব্লিউএছ ৱাৰ্ড হু তো হু ইজ ইয়'ৰ বেষ্ট ফ্ৰেণ্ড হু ইজ ইয়'ৰ ক্লাছমেট তো এনেকৈ আমি ইজিলি বহুতো চেণ্টেন্স গঠন কৰিব পাৰোঁ জাষ্ট আপোনালোকে অলপ ষ্টাডি কৰিব লাগিব আয়ত্ব কৰিব লাগিব মেইন বস্তুখিনি আয়ত্ব কৰিব লাগিব মই ইয়াত ধুনীয়াকৈ লিখি দিছোঁ আপোনালোকে জাষ্ট এইবিলাক অলপ চাই ল'ব পাৰিলে কপি কৰি ল'ব তেতিয়া নিশ্চয় বুজিব পাৰিব আমি চিম্পল প্ৰেজেণ্ট টেন্সত থকা বাক্যবিলাকক কেনেকৈ ইণ্টাৰগেটিভ নেগেটিভ ডব্লিউএছ ৱাৰ্ডেদি আমি কেনেকৈ কুৱেশ্যন সুধিব লাগে যে হেল্পিং ভাৰ্বেদি কেতিয়া আমি বাক্য এটা বনাব লাগে বা মেইন ভাৰ্বেদি কেতিয়া বাক্য বনাব লাগে ধুনীয়াকৈ মই ইয়াত আলোচনা কৰিলোঁ নিশ্চয় বুজিব পাৰিছে তো বন্ধুসকল আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু এটাই ৰিকুৱেষ্ট কৰিছোঁ যদি আপোনালোকে ইংৰাজী শিকিবলৈ আগ্ৰহী হয় তেতিয়াহ'লে এনেধৰণৰ ভিডিঅ'বিলাক পাবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি লওক